বিধিয়ে দিলেও বোলে বিধাতাই নিদিয়ে কথাষাৰ কিন্তু একেবাৰে সঁচা এইবাৰ এক মহান উদ্দেশ্যলৈ ঘৰলৈ গৈছিলোঁ মানুহজনৰ একেবাৰে সহায় নোলোৱাকৈ ল'ৰাটোৰ পৰীক্ষা শেষ হোৱাৰ পাছদিনাই দাইল টোপোলা বান্ধি ঘৰলৈ বুলি ওলালোঁ আৰু ঘৰ পালেগৈ কিন্তু নেৰা নেপেৰা বৰষুণে মই যিটো মহান উদ্দেশ্যলৈ গৈছিলোঁ সেই উদ্দেশ্যটো দহ শতাংশ মানুহে মোৰ সিদ্ধি কৰিলে আৰু উদ্দেশ্যটো কি জানেনে উদ্দেশ্য হৈছিলে ল'ৰাটোক এইবাৰ মানুহৰ অকণমান সংস্পৰ্শলৈ অনাৰ যিহেতু আমি যা যাৱৰী মানুহ তাক যথেষ্ট সুবিধা দিব পৰা নাই আৰু সুবিধা দিয়াত আমি অপাৰগ হৈছোঁ কিয়নো ঘূৰি ফুৰোঁতে ইঠাইৰ পৰা সিঠাই লৈ মানুহবিলাক আত্মীয় মানুহবিলাক বা আপোন মানুহবিলাকৰ পৰা আঁতৰি আছোঁ গতিকে এইবাৰ ভাবিলোঁ যে যিখিনি মানুহে আমাক অকণমান আদৰ কৰে সেই মানুহখিনিৰ ঘৰলৈ তাক মই লৈ যাম আৰু দুই এজনৰ লগত পৰিচয় কৰাম আৰু সম্বোধনবিলাক শিকাম সম্পৰ্কবিলাক শিকাম তেতিয়াহে সিহঁতি মানুহৰ সংস্পৰ্শলৈ আহিব যিহেতু প্ৰতিটো বস্তুৰে প্ৰেক্টিকেল প্ৰয়োজন হয় আৰু সেইবাবেই তাক লৈ ওলাই গ'লোঁ জেঠাইৰ ঘৰলৈ বুলি আৰু খুব ধুনীয়া পৰিৱেশ এটাৰ মাজেৰে খোজকাঢ়ি গ'লোঁ তাৰ যিহেতু চাইকেলখনো মাহঁতৰ ঘৰতে আছে কেতিয়াবা বেয়াও লাগে তাৰ শৈশৱটো এনেকৈয়ে পাৰ হৈ গৈছে চাইকেলখনো আনকি আমি লগত আনি ৰখাহি নাই যিহেতু আমি ঘূৰি ফুৰোঁ আৰু এয়া আমি গাড়ী ঘোঁৰা যোৱা বাটেৰে নগৈ চমু বাটেৰে আহিলোঁ খুব সুন্দৰ এটি পৰিৱেশ সেই পৰিৱেশটোৰ দৃশ্যসমূহো উপভোগ কৰিলোঁ সেউজীয়াবিলাক এনেও ভাল পাওঁ আৰু সেই সেউজীয়াৰ মাজে মাজে যাত্ৰা কৰিলোঁ আমি লগত অৱশ্যে সৰু ভণ্টিও গৈছে এয়া গৈ গৈ আমি পালোঁগৈ জেঠাইৰ ঘৰ আৰু এয়া পালোগৈ জেঠাইহঁতৰ ঘৰ জেঠাই অৱশ্যে নাই জেঠাই ওলাই গৈছে বাহিৰলৈ বুলি আৰু বৌ আৰু বিপুলদা আছে বিপুলদাই আমাক চাহ বনাই খুৱাইছে যিহেতু বৌ অকণমান গা অসুখ হৈ আছে আৰু বিপুলদাই ইমান ধুনীয়াকৈ চাহ বনাই আমাক বিস্কুট আৰু এয়া জেঠাই আহি ঘৰ সোমালেহি গধূলি খোজকাঢ়ি এই বয়সতো সুন্দৰকৈ শৰীৰ চৰ্চা কৰি আছে প্ৰায়ে আবেলিবলৈ খোজকাঢ়িবলৈ যায় মোক অৱশ্যে প্ৰথমতে চিনি পোৱা নাছিলে যেতিয়া চিনি পালে মোক একদম ধৰি লৈছে ইমান মানে মৰমেৰে ধৰি লৈছে খুব ভাল লাগে এই মৰমবিলাক আৰু ল'ৰাটোকো মই দেখুৱালোঁ যে আমাৰ আগৰ মৰমবিলাক কেনেকুৱা আছিলে আমি কেনেদৰেই মানুহবিলাকৰ ওচৰলৈ আগতে গৈছিলোঁ আহিবলৈ সময় নাপাওঁ আহিবলৈ সময় নাপাওঁ সেইটো কাৰণে যেতিয়া আহিছোঁ এবাৰ বৰষুণ বিধিয়ে দিলেও বিধা পাই নিদিয়ে নাইবা আনিছিলোঁ ল'ৰাক এজোপা গছ পুলি ৰুলে যিদৰে ডাঙৰ হ'বলৈ তাত সাৰ পানী দিব লাগে আৰু এই সম্পৰ্কবোৰ গঢ়ি ৰাখিবলৈ ভালদৰে অটুট ৰাখিবলৈ তাত আহা যোৱা বা কাৰোবাৰ খবৰ ৰখা এইবিলাক কৰি থাকিব লাগিব নহ'লে এই সম্পৰ্কবিলাক আচলতে বিচ্ছেদ হয় আৰু সেয়া আচলতে মই আগতে খুব বেছি মা পাপাই পৰিচয় কৰি দিছিলে যাক আপোন বুলি তেওঁলোকৰ ঘৰলৈ অহা যোৱা কৰিছিলোঁ আৰু তেওঁলোকৰ এই মৰম আদৰ আচলতে এতিয়াও পাহৰিব পৰা নাই সেইবুলি এনেকুৱা নহয় যে গাঁৱে গাঁৱে ঘূৰি ফুৰিছিলোঁ এনেকুৱাও নহয় কিন্তু যিখিনি মানুহৰ পৰা আদৰ পাইছোঁ সেইখিনি মানুহলৈ সঁচাই এতিয়াও মনত পৰে ডাক্তৰ ইঞ্জিনিয়াৰ আচলতে সকলোৱে হ'ব পাৰিব ডাঙৰ ডাঙৰ ডিগ্ৰী ল'ব পাৰি কিন্তু মানুহৰ হৃদয় জয় কৰিবলৈ আচলতে খুবেই টান ল'ৰা ছোৱালীকেইটাক শিকাইছোঁ কিন্তু নাজানো কিমান দূৰ মই সফল হওঁ বা সিহঁতি মোৰ কথা কিমান ৰাখে মই মোৰ কৰ্তব্যখিনিহে কৰি গৈছোঁ বাকী ভগৱানৰ ওপৰত